যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ মেট্ৰিক বা হায়াৰ ছেকেণ্ডাৰী পাছ কৰি উঠি কোনখন কলেজত এডমিশ্যন ল'ম বুলি ভাবি আছে তেওঁলোকৰ বাবে এটি ভাল খবৰ। গুৱাহাটী কলেজ বামুণী মৈদামত আছে গুৱাহাটী কলেজ আৰু 2020-21 শিক্ষাবৰ্ষৰ বাবে অনলাইন এডমিশ্যন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে। ডিগ্ৰী আৰু হায়াৰ ছেকেণ্ডাৰী দুয়োটা আছে, আৰ্টছ ছায়েন্স কমাৰ্চ তিনিওটা ষ্ট্ৰীমেই আছে। এতিয়া ইয়াতে থকা আৰ্টছ আৰু ছায়েন্স ষ্ট্ৰীম দুয়োটা চৰকাৰী আৰু যিটো কমাৰ্চ ষ্ট্ৰীম আছে সেইটো ছেল্ফ ফাইনেন্সড। এতিয়া যদি আপুনি আৰ্টছ বা ছায়েন্সত এডমিশ্যন লয় তেনেহ'লে ইয়াতে চৰকাৰী যিটো নিয়মমতে ফিজ ৰেহাইৰ ব্যৱস্থা আছে সেইটো হ'ব, আৰু যদি কমাৰ্চত এডমিশ্যন লয় তেনেহ'লে সেই ছিষ্টেমটো নহ'ব। এতিয়া 25 জুলাই তাৰিখে অনলাইন এপ্লিকেশ্যন কৰা লাষ্ট ডেট, অনলাইন এডমিশ্যন লোৱা লাষ্ট ডেট হৈছে 25 জুলাই তাৰিখে। যদিহে আপুনি অনলাইন এডমিশ্যন ল'ম বুলি খুজিছে তেনেহ'লে www.guwahatikollege.org.in guwahatikollege.org.in-ত গৈ আপুনি সবিশেষ তথ্য চাব পাৰিব আৰু লগতে অনলাইন এডমিশ্যন ল'ব পাৰিব। শুভেচ্ছা জ্ঞাপন কৰিলোঁ। যদিহে ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক এটা কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।